হার্দিক পান্ডিয়ার 70% সম্পত্তি লৈ ক্রিকেটার গৰাকীৰ জীৱনৰ পৰা উধাও হ'ব নেকি সার্বিয়ান পত্নী নাতাশা ষ্টেনকোভিচে। চৰ্চা চলাৰ দৰে হার্দিক পান্ডিয়াৰে বিবাহ বিচ্ছেদ কৰিছে নাতাশা ষ্টেনকোভিচে। চলিত জল্পনা কল্পনাৰ বিষয়ে কি কলে সার্বিয়ান নৃত্যশিল্পী অভিনেত্রী নাতাশাই? সামাজিক মাধ্যমত চলি থকাৰ দৰে সম্পত্তিৰ বাবে ক্রিকেটাৰ হার্দিক পান্ডিয়াৰে বিবাহ পাশত আবদ্ধ হৈছিল নাতাশাই নেকি? দিন যিমানেই গৈছে সিমানেই জল্পনা কল্পনা তথা গজব বৃদ্ধি পাবলৈ ধৰিছে। ক্রিকেটার হার্দিক পান্ডিয়া আর পত্নী ষ্টেনকোভিচৰ বিবাহ বিচ্ছেদ প্রসঙ্গই তুঙ্গত উঠিছে। এই জল্পনা কল্পনাত অধিক গহতর করে তুলিছে ষ্টেনকোভিচৰ শেহতীয়ার চালচলন তথা আচরণে। উল্লেখ্য যে ষ্টেনকোভিচে তেওঁৰ ইনষ্টাগ্রাম হেণ্ডেলৰ পৰা পান্ডিয়া উপাধিটো আঁতৰাই দিছে। লগতে শেহতীয়াকৈ তেওঁৰ একাউণ্টৰ পৰা ক্রিকেটারগৰাকীৰ কেইবাখনো ফটো আঁতৰাই পেলোৱা বুলি জানিব পৰা গৈছে। ইয়াৰ পাছতে হার্দিক আৰু নাতাশাৰ মাজত বিচ্ছেদ হোৱা বুলি জল্পনা কল্পনা আৰম্ভ হয়। এই জল্পনা কল্পনাৰ সন্দৰ্ভত সাংবাদিকৰ প্ৰশ্নৰ উত্তৰ দিয়া নাতাশা সহাৰিয়ে এই জল্পনা কল্পনা অধিক গহতৰ কৰি তুলিছে। সমান্তৰালভাৱে ইনষ্টাগ্ৰামত কেইটামান ৰহস্যময় ষ্টৰী শ্বেয়াৰ কৰিছে নাতাশাই। শেহতীয়াকৈ মুম্বাইৰ বাদ্ৰাৰ এখন ৰেষ্টুৰেণ্টত অভিনেত্ৰী দিশা পাটানীৰ ৰিউমাৰ প্ৰেমিক আলেকজেণ্ডাৰ এলেক্স ইলিছৰ সৈতে দেখা গৈছিল নাতাশা। তেতিয়া পাপাৰাজিয়ে নাতাজীক বিবাহ বিচ্ছেদ সম্পৰ্কে প্ৰশ্ন কৰে। সেই প্ৰশ্নত ক্ষণিকৰ বাবে স্তম্ভিত হোৱা নাতাশা মুখলৈ হাঁহি এটা ঘূৰাই আনি গাড়ীৰ ফালে খোজ দিয়াৰ আগতে ফটোগ্ৰাফাৰসকলক বহুত ধন্যবাদ বুলি উত্তৰ দিয়ে। নাতাশাৰ এই আচৰণে তেওঁলোকৰ বিবাহ বিচ্ছেদক লৈ চলা গজবক অধিক ৰহস্যখন কৰি তোলে। ইফালে সামাজিক মাধ্যমত চৰ্চা চলিছে যে নাতাশাই হার্দিকৰ 70% সম্পত্তি কাঢ়ি লৈ যাব। ইয়াৰ বিপৰীতে মোৰ সকলো সম্পত্তি মোৰ মাৰ নামত আছে। মোৰ কোনো ঘৰ বা গাড়ী নাই। কোনেও মোৰ পৰা একোৱেই ল'ব নোৱাৰে, কিয়নো মোৰ একোৱেই নাই বুলি হার্দিক পাণ্ডিয়াৰ প্ৰতিক্ৰিয়াও সামাজিক মাধ্যমত ভাইৰেল হৈছে। ইফালে ভাৰতীয় এদিনীয়া ক্ৰিকেটৰ দলৰ উপ অধিনায়ক হার্দিক পাণ্ডিয়া ইণ্ডিয়ান প্ৰিমিয়াৰ লীগ IPLত মুম্বাই ইণ্ডিয়ানছৰ অধিনায়কো। শেহতীয়াকৈ সমাপ্ত হোৱা IPLৰ সংস্কৰণৰ সময়ত পাণ্ডিয়া আৰু মুম্বাই ইণ্ডিয়ানছৰ মেচত ষ্টেনকোভিচৰ অনুপস্থিতিয়ে জল্পনা কল্পনাক ইন্ধন যোগাইছিল। লগতে তেওঁৰ ইনষ্টাগ্ৰাম হেণ্ডেলৰ পৰা তেওঁলোকৰ বিয়াৰ ছবি আঁতৰোৱাৰ বাতৰিয়ে সন্দেহৰ সৃষ্টি কৰিছিল, যিবোৰ জল্পনা কল্পনা আৰু ৰহস্যৰ এতিয়াও ওৰ পৰা নাই। নিউজ ডেস্ক ৰিপৰ্ট, নৰ্থ ইষ্ট নাও।